নমস্কাৰ বন্ধুসকল, আসামিজ হেল্থকেয়াৰত আপোনালোক সকলোকে আকৌ এবাৰ স্বাগতম জনাইছোঁ। বন্ধুসকল, আমি মানুহে উদ্ভিদৰ পৰা যি যি উপকাৰিতা গ্ৰহণ কৰোঁ তাৰ ভিতৰত নয়নতৰা ফুল আৰু গছ চিকিৎসাৰ বাবে অন্যতম। এই নয়নতৰা গছ আৰু ফুলৰ পৰা বহুত পুষ্টিগুণ আৰু ঔষধি গুণ লাভ কৰিব পাৰি। তো বলক আজি এই নয়নতৰা গছ আৰু ফুলৰ ঔষধি গুণবোৰ আলোচনা কৰিম। এই নয়নতৰা গছ আৰু ফুলত বহুতো ঔষধি গুণ আছে, তাৰে মাত্ৰ কেইটামান গুণৰ বিষয়ে আজি আলোচনা কৰিম। কিন্তু তাৰ আগতে ভিডিঅ'টো এটা লাইক কৰি দিব, আৰু পিছত যদি ভিডিঅ'টো চাই বেয়া লাগে তেতিয়াহ'লে ডিছলাইকো মাৰিব পাৰে। আৰু যদি চেনেলটো এতিয়ালৈ ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰি লগতে থকা ঘণ্টাটো দবাই ৰাখিব, যাতে আমাৰ প্ৰতিটো নতুন ভিডিঅ'ৰ ন'টিফিকেশ্যন আপুনি সহজতে পাব পাৰে। তো বলক ভিডিঅ'টো আৰম্ভ কৰোঁ। নাম্বাৰ 1, ডায়েবেটিছ নিৰাময় কৰাত নয়নতৰা ব্যৱহাৰ কৰিব পাৰি। ডায়েবেটিছ দূৰ কৰাত নয়নতৰা ফুলৰ ভূমিকা অন্যতম। ইয়াৰ বাবে নয়নতৰা গছৰ ফুল আৰু মূল সংগ্ৰহ কৰি ল'ব। শুকান হ'লে 1 গ্ৰাম আৰু কেঁচা হ'লে 2 গ্ৰাম ল'ব। তাৰপিছত প্ৰায় 1 কাপ পানীত ৰাতি তিয়াই ৰাখিব আৰু ৰাতিপুৱা পানীখিনি চেকি তাৰপিছত উতলাই 1/2 কাপ কৰি ল'ব আৰু সেইখিনিৰ 1/2 ৰাতিপুৱা আৰু 1/2 ৰাতি পান কৰিব। ডায়েবেটিছ ৰোগীসকলে উপকাৰ পাব। নাম্বাৰ 2, অনিয়মিত মাহেকীয়া সমস্যাটো বহুত উপকাৰী। যিসকল নাৰীয়ে অনিয়মিত মাহেকীয়া সমস্যাত ভুগিছে তেওঁলোকে এই গছৰ ব্যৱহাৰ কৰিলে উপকাৰ পাব। তো ইয়াৰ বাবে ওপৰত যেনেকৈ ক'লোঁ ঠিক তেনেকৈ ব্যৱহাৰ কৰিব পাৰিব। নাম্বাৰ 3, কৃমি ৰোগ দূৰ কৰে। কৃমি ৰোগ দূৰ কৰাত নয়নতৰাৰ ফুল, পাত আৰু মূল বিশেষ কাৰ্যকৰী। ওপৰত যেনেকৈ ক'লোঁ ঠিক তেনেকৈ 1 সপ্তাহমান ব্যৱহাৰ কৰিলে কৃমি ৰোগ দূৰ হ'ব। কিন্তু সৰু ল'ৰা ছোৱালীৰ ক্ষেত্ৰত এইটো প্ৰযোজ্য নহয়। নাম্বাৰ 4, স্মৃতিশক্তি বৃদ্ধি কৰাত সহায় কৰে। যিসকলে কথা পাহৰি যায়, একদম মনত নাথাকে, মানে স্মৃতিশক্তি যিসকলৰ বহুত দুৰ্বল, তেওঁলোকে নয়নতৰাৰ ফুল, পাত আৰু মূল 2 গ্ৰাম পৰিমাণৰ লৈ 1 কাপ পানীত সিজাই ল'ব। তাৰপিছত পানীখিনি চেকি আৰু অলপ উতলাই 1/2 কাপ কৰি ল'ব। তাৰপিছত সেইখিনি পানী ৰাতিপুৱা আৰু সন্ধিয়া পান কৰিব। এনেকৈ 1 মাহ পান কৰিলে স্মৃতিশক্তি বৃদ্ধি পাব। নাম্বাৰ 5, উচ্চ ৰক্তচাপৰ ক্ষেত্ৰতো নয়নতৰাৰ ফুল, পাত আৰু মূল বহুত কাৰ্যকৰী। ইয়াৰ উপৰিও বাত বিষ, গাঁঠিৰ বিষতো বহুত উপকাৰী। যিসকলৰ বাত বিষ বা গাঁঠিৰ বিষ আছে তেওঁলোকে নয়নতৰাৰ ফুল, পাত আৰু মূল সেৱন কৰিলে কিছুদিনৰ ভিতৰতেই বিষৰ পৰা আৰাম পাব। তো যিবোৰ ৰোগৰ বাবে নয়নতৰা গছৰ ঔষধি গুণৰ কথা ক'লোঁ, সেইবোৰ ৰোগৰ ক্ষেত্ৰত নয়নতৰা গছৰ সঠিক ব্যৱহাৰ কৰিব লাগিব। তো ইয়াৰ বাবে প্ৰথমতে নয়নতৰাৰ ফুল, পাত আৰু মূল সংগ্ৰহ কৰি ল'ব। শুকান হ'লে 1 গ্ৰাম আৰু কেঁচা হ'লে 2 গ্ৰাম ল'ব। তাৰপিছত ৰাতি 1 কাপ পানীত তিয়াই ৰাখিব। তাৰপিছত ৰাতিপুৱা পানীখিনি চেকি আকৌ উতলাই 1/2 কাপ কৰি ল'ব। তাৰপিছত সেইখিনি পানী ৰাতিপুৱা আৰু ৰাতি 1/2 কৈ পান কৰিব। তো বন্ধুসকল, আজিলৈ ইমানেই। লগ পাম নেক্সট ভিডিঅ'ৰ সৈতে। তেতিয়ালৈ সুস্থ থাকক, সুখত থাকক।